নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ পুনৰবাৰ আপোনালোকৰ বাবে সুখবৰ আহিল ত' আছাম অল কলেজ অফ নাৰ্ছিং ডিগবৈৰ নতুন খবৰ আহিছে বা গুড নিউজ আহিছে নিউ ন'টিছ আউট হৈছে আপোনালোকৰ বাবে বি এছ চি নাৰ্ছিং এণ্ড জি এন এম দুহেজাৰ চৌবিছ বৰ্ষৰ এণ্ট্ৰেন্স একজামৰ বাবে ত' অনলাইন ষ্টাৰ্ট হৈ গ'ল এপ্লিকেশ্যন আউট হৈছে ত' চিলেবাছ কি চাব অনলাইন ষ্টাৰ্ট কেতিয়াৰ পৰা হ'ব নে এই এক্সামটো শ্ৰী্ত শংকৰদেৱে ইউনিভাৰ্চিটি অৱ হেল্থায়েন্স চি ডাব্লি ইৰ লগত কম্বাইন কৰিছে নেকি সকলো তথ্য এই ভিডিঅ'ত আপোনালোকে পাই যাব আৰু এই ধৰণৰ সৰু সুৰা আপডেটসমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰি নাপাহৰিব আৰু যদি এতিয়ালৈকে আপোনালোকে হোৱাটছআপ গ্ৰুপ বা টেলিগ্ৰাম চেনেলত জইন হোৱা নাই তেন্তে ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব তাতে ক্লিক কৰি জইন হৈ ল'ব গোটেইকেইটা চেনেলত ত' তাতে আপোনালোকে আপডেটসমূহ পাই থ'ব পৰা নেক্সট ক্লাছ কি হ'ব সকলোবোৰ আপডেট দি থকা হৈছে তো আমি যিহেতু ফ্ৰী অফ কষ্ট আপোনালোকৰ মাজলৈ ইউটিউবতে ক্লাছসমূহ কৰি আছোঁ পেইড ক্ৰ'চ আমি যিহেতু উলিওৱা নাই যিহেতু বহুতৰে ফাইনেন্সিয়েল প্ৰব্লেম হ'ব পাৰে সেই গতিকে আমি ফ্ৰী অফ কষ্ট ইউটিউবতে যিমানখিনি পাৰিছোঁ আৰু দিবলৈ চেষ্টা কৰিছোঁ লগতে জি এন এম নাৰ্ছিঙৰ বাবে ই বুক দুখন আছে যদি লয় তেন্তে আপোনালোকে কণ্টেক্ট কৰিব পাৰে ডেছক্ৰিপশ্যনত ফোন নম্বৰটো দিয়া আছে কেৱল মাত্ৰ জে এন এমৰ বাবে এতিয়া পাব্লিছ হৈ আছে বি এছ চি নাৰ্ছিঙৰ যিহেতু পাব্লিছ কৰিব এই বৰ্ষত নোৱাৰিলোঁ বা এক্সামো আহি পালে যিহেতু আপোনালোকৰ আশা কৰিছোঁ আপোনালোকৰ ডি ফাৰ্ম বি ফাৰ্ম লগতে এইটো আপোনালোকৰ নেক্সট বৰ্ষৰ বাবে বি এছ চি নাৰ্ছিঙৰ বাবেও আপোনালোকৰ ই বুকসমূহ প্ৰস্তুত কৰা হ'ব আৰু এই বৰ্ষ আপোনালোকৰ বি ফাৰ্ম আৰু ডি ফাৰ্মৰ বাবে নিশ্চয়কৈ লাভ কৰিব আপোনালোকে আৰু কেইদিনমানৰ পিছতে বি ডি ফাৰ্ম আৰু বি ফাৰ্মৰ বাবে ই বুকসমূহ কালেক্ট কৰি ল'ব পাৰিব তো আগবাঢ়িছোঁ আপোনালোকৰ ন'টিছখনো কি কি দিয়া আছে সকলোবোৰ আমি ডিটেইলছত কথা পাতিম কোনসকল কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব এলিজিবিলিটিৰ ক্ৰাইটিয়া কি ফিজ কিমান সকলোবোৰ আমি ডিটেইলছত কথা পাতিম ত' অফিচিয়েল ন'টিছখনত এনেধৰণে আহিব আপোনালোকৰ ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেড আছাম অইল ডিভিজন ত' এইটো আহিছিলে আপোনালোকৰ কালি তেইছ পাঁচ দুহেজাৰ চৌবিছ বৰ্ষত আহিছিলে অথবা কালি আহিছিলে আপোনালোকৰ ন'টিছখন ত' আপোনালোকে ডাউনলোড কৰিব পাৰে অফিচিয়েল ৱেবচাইটলৈ গৈ ত' এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফ্ৰম ইণ্ডিয়ান নেচ নেশ্যনেলছ ফুলফিলিং দি ফ'ল'য়িং এলিজিবিলিটি ক্ৰাইটেৰিয়া ফৰ এডমিশ্যন টু দি বি এছ চি নাৰ্ছিং ক'ৰ্চ ফৰ দি ছেন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টু টু থাউজেণ্ড টুৱেণ্টি ফাইভ এট আছাম অল কলেজ অফ নাৰ্ছিং এট আই অ' চি এল বা এ অ' ডি ডিগবৈ অনলি ফিমেল কেণ্ডিডেটছ মিটিং দি ফ'ল'য়িং ক্ৰাইটেৰিয়া মে' এপ্লাই ত' কেৱল মাত্ৰ ফিমেল কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব ত' এইটো কেৱল মাত্ৰ বি এছ চি নাৰ্ছিঙৰ বাবে কৈছে ফিমেল কেণ্ডিডেটছ আৰু জি এন এম ক'ৰ্চৰ বাবে আপোনালোকৰ মই শেষত জনাম বাৰু কেনেধৰণে আপোনালোকে কৰিব লাগিব ফিমেল কেণ্ডিডেটছে কেৱল বি এছ চি নাৰ্ছিং এ এ অ'ডিত কৰিব পাৰিব তো ইয়াতে ট'টেল পষ্ট দিয়া আছে কিমানটা ক'ত প'ষ্ট আছে চাই ল'ব তো চৈধ্যটা আনৰিজাৰ্ভ ই ডাব্লিউ এছ তিনিটা এছ চি দুটা এছ টি তিনিটা অ' বি চি এন চি এলৰ আঠটা এইধৰণে আপোনালোকক প'ষ্টসমূহ ভগাই দি আছে ইয়াতে আপোনালোকক কৰ্চ ডিটেইলছ দিয়া আছে বি এছ চি নাৰ্ছিং কৰ্চ উইল বি এ ফুল টাইম ৰেগুলাৰ ক'ৰ্ছ ফৰ এ ডিউৰেশ্যন অফ ফ'ৰ ইয়েৰ্ছ ত চাৰিবৰ্ষৰ বাবে বা চাৰি বছৰৰ বাবে আপোনালোকৰ বি এছ চি নাৰ্ছিঙৰ ক'ৰ্চটো হয় ত' মোড অফ এডমিশ্যন এণ্ড ৰিকগনিশ্বন দি ষ্টুডেণ্টছ অফ বি এছ চি নাৰ্ছিং উইল গেট এডমিশ্যন টু আছামেল কলেজ অফ নাৰ্ছিং এ অ' চি এন ত' এ অ' এছ এ অ অ' চি এন ইজ এফিলিয়েটেড টু শ্ৰীমান শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছাইন্সেছ ত' এইটো আপোনালোকৰ সীমান্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছাইন্সৰ এফিলিয়েটেড হয় বুলি কৈছে যোনটো নেকি আপোনালোকৰ এ অ' চি এনৰ বি এছ চি নাৰ্ছিংটো ত' গুৱাহাটী এণ্ডি ক'ৰ্চ ইজ ৰিকগনাইজ বাই ইণ্ডিয়ান নাৰ্ছিং কাউন্সিল ত' এইটো আপোনালোকৰ ৰিকগনাইজ কৰে ইণ্ডিয়ান নাৰ্ছিং কাউঞ্চিলে আৰু আপোনালোকৰ এফিলিয়েটেড হয় শ্ৰীমান্ত শংকৰদেৱা ইউনিভাৰ্চিটি অফ হেল্থ ছাইন্সৰ ত' আপোনালোকে নিশ্চয়কৈ বুজিব পাৰিলে যে এতিয়া আপোনালোকৰ শ্ৰী্ত শংকৰ শংকৰদেৱা ইউনিভাৰ্চিটি অফ হেল্থ ছাইন্সৰ এক্সামটো দিলেই আপোনালোকে ইয়াৰ বাবে চিলেকশ্যনটো পাব পাৰি ত' আপোনালোকে এক্সট্ৰাকৈ অনলাইন কৰিব নালাগে যোনসকলে অনলাইন কৰি থৈছিলে তেওঁলোকে কেৱল মাত্ৰ শ্ৰীমান্ত শংকৰদেৱে ইউনিভাৰ্চিটি অৱ হেল্থ ছায়েন্সৰ এক্সামটো দিলেই হৈছে তাত যদি আপোনালোকে ভাল স্ক'ৰ কৰে বা ভাল মাৰ্ক পায় তেন্তে আপোনালোকে যদি শ্ৰীমান্ত শংকৰদেৱে ইউনিভাৰ্চিটি অফ হেল্থ ছাইন্সত ডাইৰেক্ট ইউনিভাৰ্চিটি নাপালেও এ অ' চি এন বা আই অ' চি এল বি এছ চি নাৰ্ছিঙত এডমিশ্যনটো লাভ কৰিব পাৰিব ত' মিন মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন কিমান চিলেকশ্যন প্ৰচেছ অনলি ফিমেল কেণ্ডিডেট ছাৰ এলিজিবল ফৰ এডমিশ্যন কেণ্ডিডেত চেল হেভ টু এপ্লাই অনলাইন উইথ কমন এণ্ট্ৰেন্স এক্সামিচন চি ডাব্লি এপ্লাই কৰিব লাগিব আৰু ৰোল নাম্বাৰ এণ্ড উইথ ট'টেল মাৰ্কচ অপটেইন ইন চি ডাব্লি দুহেজাৰ চৌবিছ ত' এইটোত আপোনালোকে অনলাইন কৰিব লাগিব এপ্লাই কৰিব লাগিব আৰু ট'টেল মাৰ্কৰ অপটেইন কৰি আপোনালোকৰ চি ডাব্লি যিমান আহিলে সেইটোৰ বেচিছত আপোনালোকৰ চিলেকশ্যনটো ল'ব দি কেণ্ডিডেটছ উইল হেভ টু আপলোড আপলোড দি ফ'লয়িং ডকুমেণ্টছ ইন আৱাৰ ইন আৱাৰ এ অ' চি এন অনলাইন প'ৰ্টেল ত' যোনসকলে যোনসকলে আপোনালোকে অনলাইন কৰিছে তেওঁলোকে ইয়াতে আপোনালোকৰ কেণ্ডিডেটৰ যোন আপলোড কৰিব লাগিব বুলি কৈছে ডকুমেণ্টছ ডকুমেণ্টছসমূহ এ অ' চি এনৰ অনলাইন প'ৰ্টেলত ত' কেণ্ডিডেট মাষ্ট হেভ হায়াৰ ছেকেণ্ডেৰী ছাইন্স অ'ৰ ইকুইভেণ্ট একজামিনেশ্যন ব'ৰ্ড কাউঞ্চিল ত' এইটো আপোনালোকৰ আগতো আমি ডিছকাছ কৰিছোঁ উইদাউট গ্ৰেছ মাৰ্কছত আপোনালোকে পাছ কৰা হ'ব লাগিব ত' ডিটেইলছটো ফিল আপ কৰিব লাগিব যিহেতু আপোনালোকৰ ইয়াতে ডিটেইলছটো ফিল আপ কৰিব লাগিব বুলি ইয়াতে দেখুৱাই দিছে নেক্সট হ'ব গোটেই নিয়মখিনি আপোনালোকৰ শ্ৰী্ত শংকৰদেৱৰ লগতে ইয়াতে মিল খাইছে ত' শ্ৰীমান্ত শংকৰদেৱৰ যোনখিনি এলিজিবিলিটি ক্ৰাইটেৰিয়া আছিলে গোটেইখিনি ছেম হয় তো ইয়াতে কেৱল মাত্ৰ আপোনালোকৰ যেতিয়া ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব তেতিয়া আপোনালোকৰ ইনকাম চাৰ্টিফিকেট বা এডমিশ্যনৰ সময়ত ইনকম চাৰ্টিফিকেট লাগিব তো ডেটটো দিয়া আছে ইনকম চাৰ্টিফিকেটৰ এক চাৰি দুহেজাৰ চৌবিছ বৰ্ষৰ আৰু চি ডাব্লি স্ক'ৰ কাৰ্ডখন লৈ যাব লাগিব ত' নেক্সট চাব গোটেইখিনি ছে'ম হয় যিহেতু শ্ৰী্ত শংকৰদেৱাৰ লগত তো আপোনালোকে কোনো ভয় খাবলগীয়া নাই তো এপ্লাইটো আপোনালোকে যিহেতু শ্ৰী্ত শংকৰদেৱে কৰিয়ে থৈছে ত' যদি আপোনালোকৰ পৰ্টেলত ডকুমেণ্ট ছাবমিট কৰিবলৈ দিয়ে বা আপলোড কৰিবলৈ দিয়ে তেন্তে কৰি দিব মই আপোনালোকক আপডেটখিনি দি থাকিম বাৰু আপোনালোকে চে এই ধৰণৰ সৰু সুৰা আপডেটখিনি পাই থাকিবলৈ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো আপোনালোকৰ অনলাইনৰ পৰা ধৰি এডমিশ্যনৰ টাইমলৈকে আপোনালোকৰ লগত থাকিম ত' আপোনালোকে ছাপৰ্ট কৰি যাব ত' নেক্সট চাই লওঁ ত' ইম্পৰ্টেণ্ট কিছুমান ডেট দিয়া আছে ডেট অফ ইছুৱেঞ্চ অফ উইণ্ড' এডভাৰটাইজমেণ্ট তেইছ পাঁচ দুহেজাৰ চৌবিছ যিহেতু কালি ৰিলিজ দিছে ন'টিছখন অ'পেনিং অৱ অনলাইন এপ্লিকেশ্যন মডিউল দহ ছয় দুহেজাৰ চৌব্বিছ লাষ্ট ডে'ট অফ ৰিচিপ্ট অফ অনলাইন এপ্লিকেশ্যন দহ সাত দুহেজাৰ চৌব্বিছ আৰু পাব্লিকেশ্যন অফ ৰিজাল্ট বিছ সাত দুহেজাৰ চৌবিছ ত' দহ ছয় দুহেজাৰ চৌবিছৰ পৰা আপোনালোকৰ অনলাইন এপ্লিকেচনৰ মডিউল ষ্টাৰ্ট হ'ব আৰু লাষ্ট ডে'ট দহ সাত দুহেজাৰ চৌব্বিছ আৰু ৰিজাল্ট দিব বিছ সাত দুহেজাৰ চৌব্বিছত তো আপোনালোকে ইয়াতে গম পালে নিশ্চয়কৈ আপোনালোকৰ যিহেতু এক্সাম আছে শ্ৰীমান্ত শংকৰদেৱাৰ ন তাৰিখৰ পৰা ত' ন তাৰিখে আছে আৰু দহ তাৰিখৰ পৰা আপোনালোকে যদি আপোনালোকৰ ইয়াতে এপ্লাই কৰিব লাগিব তেতিয়া আপোনালোকে দহ তাৰিখৰ পৰা কৰিব পাৰিব তো এতিয়া নিশ্চয়কৈ বুজি পালে যে শ্ৰীমন্ত শংকৰদেৱা ইউনিভাৰ্চিটি অফ হেল্থ ছাইন্সত যদি এক্সাম দিয়ে তেন্তে ইয়াতে আপোনালোকে এপ্লাই কৰিব পাৰিব তো ইয়াতে আপোনালোকে এক্সট্ৰাকৈ এপ্লাই কৰি থাকিব দৰকাৰ নাই এতিয়া তো সেইটো এক্সাম দিয়ক চি ডাবলি তাৰপিছত আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব তো ইয়াতে আপোনালোকৰ গোটেইখিনি ডিটেইলছ দিয়া থাকিব আৰু শেষত আমি আপডেটসমূহ দি থাকিম তেতিয়া আপোনালোকৰ এইবোৰ কাম আৰম্ভ হ'ব তেতিয়া ত' ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চেনেলটো এই ধৰণৰ আপডেটসমূহ পাবলৈ ধন্যবাদ